Hello everyone, welcome back to my YouTube channel. Apnalok hokkol ke mor channel le swagatam janaisu. Aru iman dauriya koise botoro sob gudholiye hol. Bazar phale jabole ulaisu epak. Apnalok blog to hekhol ke saizok aru ami aru iman botoro to beya koise na gudholiye hol. Hunkale jabole ulaisu. Bolok tente apnalok logol le jao. আৰু ইয়া মই বজাৰত গৈ হে একেবাৰে ভিডিঅ' কৰিছোঁ মানে মিষ্টাৰে কৈ আছিলে ভিডিঅ'টো আৰু ইয়া মই কিবা কাপোৰ এযোৰ চালোঁ আৰু বজাৰত মানে কি হয় জানেনে কাপোৰ মানে চাওঁহে চাওঁ মানে পচন্দৰ নহয়েই মানে ইমানেই কাপোৰ চাওঁ মানে আৰু মাইকী মানুহৰ ক্ষেত্ৰত আমাৰ এনেকুৱা হয়েই আপোনালোকৰ হয়নে নহয় জনাবচোন মোৰ ক্ষেত্ৰত কিন্তু হয় এয়া মই পূৰা কাপোৰ চোৱাত বিজি হৈ আছোঁ মানে চাওঁ মানে কাপোৰ পচন্দৰ নহয়েই মানে লাষ্টত এযোৰ বাৰু লোৱা হ'লগৈ দাদা দোকানতে সোমালো দাদা বিউ আইটেম আহিছে একদম নিউ নিউ কালেকশন এয়া ধুনীয়া ধুনীয়া আহিছে ন আজি তোমাৰ কাৰণে এই গুটেই গাল লৈ দিম বুলি ভাবিছো হব দিয়া এডাল ললো হব দাদা ষ্টোৰখন নামটো কৈ দিয়কচোন প্ৰিয়া ষ্টোৰ হৰপথাৰ হৰপথাৰ মোৰ কোনোবা ফ্ৰেণ্ডে যদি চাই আছে আহিব পাৰিব তেতিয়া নিয়াৰ অফ মলাইছা হোটেল এভৰিথিং মনিহৰি বস্তু পাব যিকোনো পাব ভাল বস্তু আছে ন দাদা দোকানলৈ বহুত ধুনীয়া ধুনীয়া বস্তু ভেৰাইটি আহিছে আমি আহিয়ে থাকো ইয়ালে শিৱাদা দোকানত সোমাই যাওঁ আৰু ন আহিলে বহুত ধুনীয়া ধুনীয়া বস্তু আহিছে হ'ব তেতিয়া ন বোলে বজাৰ কৰি আজি একদম ভাগৰি গ'লগে এয়া চাহ খাবলৈ সোমাইছে ৰেষ্টুৰেণ্টত এয়া চাহ একাপ একাপ খাই লওঁ দুইজনে ঠিক আছে তেন্তে আপোনালোকে চাই থাকক ভিডিঅ'টো হেল্ল' এভৰিৱান আজি নেক্সট ডে' হয় কালি ভিডিঅ'টো শেষ কৰা নহ'লে আৰু আমাৰ দেৰিও হ'ল আহি পোৱা আৰু আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু ৰাতিপুৱা মানে ইয়াতে অলপ দেৰি হৈছোঁ গা পা ধুই মোৰ চুৰ ধুই আজৰি হৈ আছোঁ আৰু চুলিবোৰ শুকুৱাই নাই বাহিৰতে অলপ দেৰি ৰৈ দিছোঁ কালি মানে দেৰি হ'ল যে আমি ইমান মানে আহি পোৱা বহুত দেৰি হৈ গ'ল ভিডিঅ'টো মানে শেষ কৰা নহ'ল ভাবিছোঁ আজি আকৌ আৰম্ভ কৰি দিওঁ ভিডিঅ'টো আৰু আৰু ইয়াতে গম পাইছেনে বতৰটো এইকেইদিন ইমান ডাৱৰীয়া ৰ'দো দিয়া নাই বৰষুণো দিয়া নাই মানে তেনেকুৱা কৰি আছে আৰু বতৰটো সেইকাৰণে বাহিৰতে অলপ দেৰি ৰৈ আছোঁ মই ঠিক আছে তেন্তে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক এয়া ভিতৰৰ মই ফুলবিলাকো ধুই ল'লোঁ ঘৰবিলাক মানে চাফ চিকুণ কৰিছোঁ আৰু বিহু পালেহিয়ে যিহেতু হেই গাইছ একদম আবেলিহে লগ পাইছোঁ এয়া চাহ কাপৰ সৈতে চাহ খাই আছোঁ আবেলিৰ পৰা একাপ চাহ খাওঁৱেই মই সদায় মানে দিনটোত একাপ চাহ খাওঁ আৰু আবেলিৰ পৰা আৰু এইকেইদিন মানে বতৰটো ইমান বেয়া কৰিছে নহয় মানে ৰ'দো দিয়া নাই বৰষুণো দিয়া নাই তেনেকুৱা কৰি আছে সেইকেইদিন বহুত বেয়া কৰিছে
বটৰ টু আমাৰ এটো সাইডে মানে আৰু মই এটা আপোনাক বস্তু দেখাম ৰব দি এখন চক এখন এখন কার্ডবোর্ড হয় মই প্লাইউৰ হয় এখন মই DIY কৰিছিলোঁ এখন কেনেকুৱা লাগিছে আপোনাকে কব এখন তলত এখন সাইকেল আঁকি দিছিলোঁ আৰু এটো ঘৰ আৰু এজোপা গছ আঁকিছিলোঁ কেনেকুৱা লাগিছে আপোনালোকে সকলোৱে ক'ব আৰু এইবিলাক মানে এইবোৰ কাগজৰ হয় মই লগাই দিছিলোঁ এইটো ঘৰ মানে বনাবলৈ চেষ্টা কৰিছিলোঁ আৰু কেনেকুৱা হৈছে আপোনালোকে সকলোৱে কমেণ্ট কৰিব এইখন আপোনালোক সকলোৱে ক'ব কেনেকুৱা লাগিছে আৰু এনেধৰণৰ DIY যদি আপোনালোকে ভাল দেখিছে বনাব লাগে যদি আপোনালোকে সকলোৱে কমেণ্ট কৰিব মই এনেধৰণৰ আৰু DIY বনাই দেখাম ঠিক আছে আৰু এনেধৰণৰ কিছুমান DIY বস্তুবিলাক ভালো লাগে নহয়নে বাৰু মই মানে এনেধৰণৰ DIY বস্তুবিলাক কৰি খুব ভাল পাওঁ যিকোনো বটল হওক বটল পেইণ্টিং হওক এনেধৰণৰ হওক যিকোনো DIY কৰি খুব ভাল লাগে মোৰ মই মানে যিকোনো এনেধৰণৰ বস্তুবিলাক বনাই থাকোঁ ফুল মানে কাগজৰ ফুলো বনাওঁ মই এটা ভিডিঅ' দিছিলোঁ আগত কাগজৰ ফুল বনাইছিলোঁ আপোনালোকে চাব পাৰিব সেইটো ভিডিঅ' আৰু মোৰ চেনেলত যিসকল নতুনকৈ চাই আছে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেধৰণৰ DIY হোম ৰেমেডি এনেধৰণৰ ব্লগিং মই এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব ভাল ভাল ভিডিঅ'বোৰ পাই থাকিব আৰু যিসকল নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সকলোৱে এটা এটা লাইক দি দিব মোৰ ভিডিঅ'টোত ঠিক আছে আবেলি মই এয়া এই কৰ্ণাৰটো সজাই দিলোঁ মানে ফুলবোৰ শুকালে আৰু শুকোৱাৰ পাছত মই এনেধৰণে এইটো কৰ্ণাৰটো সজাই দিলোঁ Break up every weekend Was it gonna be like that, oh I just wanted you so bad Playing with my mind, was that your intention? Cause I'm missing you Cause I'm missing you আমি এয়া গধূলিলৈ ভাতৰ থালিখন মই দেখাই দিছোঁ গধূলি চিকেন টেঙা আৰু ভাত আমি দালি এনেধৰণে খালোঁ আৰু গধূলি হাই ফ্ৰেণ্ডছ ভিডিঅ'টো আজিলৈ ইমানতে শেষ কৰিছোঁ আৰু নেক্সটটো ভিডিঅ'তে আপোনালোক সকলোকে লগ পাম আৰু আমি ভাত পানী খাই কৰি আজৰি হ'লোঁ আৰু এতিয়া বৰষুণো আহিছে মানে দিনত যিহেতু বতৰটো বহুত ডাৱৰীয়া হৈ আছিলে এতিয়া বৰষুণো আহিছেগৈ আৰু তেন্তে ভিডিঅ'টো আজিলৈ ইমানতে শেষ কৰিছোঁ আৰু যিসকলে মোৰ চেনেলটো নতুন হয় নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে তেন্তে আজিলৈ আহিছোঁ বাই বাই